সর্বশ্রী গ্রাম্য উন্নয়ন মহিলা সমিতিয়ে ঘেরাও করলে কহর আরক্ষী চকী, প্রতিবাদত কপি উঠিল কহর আরক্ষী চকী। সর্বশ্রী গ্রাম্য উন্নয়ন মহিলা সমিতির উদ্যোগত কাজিরঙ্গার মৌপাড়া অঞ্চলের প্রায় শতাধিক মহিলা যুবতীয় ধর্ষণকারীক উচিত শাস্তি প্রদান করার দাবিরে ঘেরাও করে কহর আরক্ষী চকী। তিনিদিন পূর্বে কাজিরঙ্গার মৌপাড়া অঞ্চলত সংঘটিত হয় এক জঘন্য কাণ্ড। নগাঁও যে ঘটনা হয়ে গেল সেই ঘটনাটো আজিলেক আরক্ষী বাহিনীয়ে এনেকা বিশেষ একু তদন্ত করা দেখা পাওয়া নাই। আমি গাঁও বুড়া আর গাঁর গাঁওরক্ষী বাহিনীক খবর দিয়া হয়েছিল, তেওঁলোকো মানে ইমান গুরুত্ব দিয়া নাই আর অহাও নাই আজিলেক উপস্থিত। 48 ঘন্টা পার হয়ে গেল, তথাপিও তেওঁলোকে একু এটা মানে গাঁর গুরুত্ব দিয়া নাই। তেনেকুৱা অবস্থাত আমি গাঁৱত আৰু তো বহুতো ছোৱালী আছে তেনেকৈ থকা, কিছুমান পুৰুষ মানুহবোৰ ঘৰত নাথাকে, চাকৰি সূত্ৰে বা কিবা কামত ওলাই যায়। আৰু আমাক আমি মানে কেনেকৈ সুৰক্ষিত হৈ থাকিম যদি তেওঁলোকে একো গুৰুত্ব নিদিয়ে, আৰক্ষী প্ৰশাসন বা গাঁওৰক্ষী বাহিনী একো যদি আমাক সুৰক্ষাই নিদিয়ে, আমি কেনেকৈ মানে সুৰক্ষা হৈ থাকিম নিজৰ গাঁওখনতে। আজি আমাৰ সমবয়সীয়া জয়ন্তী গগৈ, তাইক ঘৰৰ বিকলাংগ ছোৱালীজনীক ঘৰৰ পাছফালৰ মানে টিউবৱেল পাৰৰ পৰাই তাইক টানি লৈ গৈছে, বলৎকার করেছে, গৈ পেলাই আমাকো কোনোবা দিন পুরুষ নথকা অবস্থাত ঘৰৰ ভিতৰতে আহি কৰিব, তেনেকুৱা আমাক সুৰক্ষা কোনে প্ৰদান কৰিব? আমাক ইয়াৰ মানে এটা উচিত তদন্ত লাগে। লোক প্ৰশাসনে মানে আৰক্ষী থানাই কোনো ব্যৱস্থা লোৱা নাই নেকি? আৰক্ষী থানা জনোৱা হৈছিল তেওঁলোকে বলৎকাৰীজনক ধৰি আনিলে, কিন্তু তাৰ পাছত যোনবোৰ ঠাইত মানে সেইটো কামটো কৰা হৈছিল সেইডোখৰত তেওঁলোক যোৱা নাই মানে চাবৰ কাৰণে, বা তেওঁলোক মানে যিকেইটা তাত পাইছিলে বস্তু, যিবোৰ বস্তু পাইছিলে সেইবোৰ বস্তু চাব যোৱা নাছিলে। কিন্তু তিনিদিনৰ পাছত যেতিয়া মহিলাসকল ওলাই আহিব বুলি গম পায়, তেওঁলোকৰ গাঁৱৰ কোনোবাই খবৰ দিলে, খবৰ দিয়াৰ পাছত যেতিয়া মানে তেওঁলোকে গম পালে, গৈ পেলাই তেওঁলোক সেই তেওঁলোকৰ ওপৰত বদনাম হ'ব বুলি কৈ পেলাই তেওঁলোক পাছত সেইটো চাই আহিছে গৈ বস্তুকেইটা, যাতে তেওঁলোকৰ গাত একো দুখ নাথাকে। কাজিৰঙাৰ মৌপাড়া অঞ্চলৰ এগৰাকী 16 বছৰীয়াৰ শাৰীৰিকভাৱে বাধাগ্ৰস্ত কিশোৰীক মুখত উপা দি গাঁৱৰে এজন যুৱকে চলালে যৌন নিৰ্যাতন। সন্ধিয়া ঘৰৰ পাছফালে ভৰি হাত ধুই থকা অৱস্থাত সুৰেশ ৰাজপুত নামৰ এজন যুৱকে পথাৰলৈ নি ধৰ্ষণ কৰিলে কিশোৰীগৰাকীক। ধৃত যুৱকজনক বিচাৰি কহৰ আৰক্ষী থানাই তিনিদিন উকলি যোৱাৰ পিছতে উপস্থিত হয় ঘটনাস্থলীত। অৱশেষত সুৰেশ ৰাজপুত নামৰ যুৱকজনক আটক কৰে, যদিও নিৰ্যাতন চলোৱা কিশোৰীগৰাকীক তাৎক্ষণিক চিকিৎসা প্ৰদান কৰাৰ ক্ষেত্ৰত গাফিলতি আৰু তদন্ত প্ৰক্ৰিয়া ধীৰগতিত চলা কেন্দ্ৰ কৰি আজি উত্তাল কৰি তোলে কাজিৰঙাৰ কহৰ আৰক্ষী চকী। বিকলাংগ মাক বিকলাংগ বাপেক বিকলাংগ যিয়ে তেনেকুৱা এটা স্থলত ইমানখিনি হৈ যোৱাৰ পিছতো যে আইন প্ৰশাসনে যে গুৰুত্বভাৱে লোৱা নাই যে এই কেছটো যে এতিয়া তেওঁ কলৈ নিলে, কোনো কথা নাই, মেডিকেল ৰিপৰ্টৰ কোনো কথা নাই, একো পোৱা নাই আমি মানে। আৰু নৰ্মেল বুলি ক'ব, এদিন ৰেপ কৰিলে মানুহৰ নৰ্মেলেই হ'ব, আৰু বদনামটো হ'ল যে ভৱিষ্যতৰ কাৰণে কি হ'ব, তাক যাতে মোৰ মতে ফাঁচি লাগে, ফাঁচি কৰিব লাগে আৰু ন্যায় লাগে। নাৰী নিৰ্যাতন ৰোধ কৰক আৰু বলৎকাৰীক উচিত শাস্তি প্ৰদান কৰাৰ দাবীৰে কাজিৰঙাৰ মৌপাড়া অঞ্চলৰ শতাধিক মহিলাই এক সমদল উলিয়াই ধৰ্ষণকাৰীক ফাঁচি দিবলৈ পুলিচ প্ৰশাসনক দাবী জনায়। কাৰ্যটো হ'ল তেতিয়া মোৰ এই নবৌয়ে মোক গৈ পেলাই লৰালৰিকে মাতি আনিলোগৈ। মাতি আনোতে মই বোলো কি হ'ল, বোলো এনেকুৱা এনেকুৱা ঘটনা হৈছে, আহকচোন এনেকৈ ক'লে। মই যেতিয়া আহিলোঁ, আহি পেলাই চালোহি কি হ'ল, বোলে ভনীক বোলে এনেকৈ মুক্তি পাতি টিউবৱেলৰ পৰা সুৰেশ গগৈ ৰাজপুতে লৈ গুচি গ'ল। তাৰপৰা গৈ পিনি চাইছোঁ হয় এওঁ আকৌ খেদি যাওঁতে লৰ মাৰিলে, তেতিয়া ছোৱালীজনী উদ্ধাৰ কৰি আনি অকণমান সেই আইতাকেও ধুৱাই দিলে, কৰি দিলে। তাৰপৰা অলপ দেৰি পিছতে পেণ্টটো পাইছোঁ, তাৰ ভাগৰ এই ধানিয়া পেণ্ট সেই। তাৰপৰা হেৰি তেনেকৈ আকৌ হেৰি কাম বনিক খবৰ দিলোঁ, আকৌ এই গাঁওৰক্ষী বাহিনীক খবৰ দিলোঁ, তেওঁলোকে ক'লে এইটো আমাৰ হেৰি নহয়, দায়িত্ব নহয়, হেৰি আৰক্ষী চকী জনাই দিয়া তেনেকৈ ক'লে। তেতিয়া আমি আৰক্ষী চকীলৈ আহিলোঁ, আৰক্ষী চকীৰ কথাখিনি গোটেইখিনি সম্পূৰ্ণ জনালোহি। জনোৱাৰ পিছত তেওঁলোকে হেৰি ক'লে এতিয়াতো আমি কি কৰি দিম, তোমালোকে যিখিনি হেৰি কৰিলা সেইখিনি ৰখাইছোঁ, আৰু তেওঁলোকক হেৰি মাককে আৰু ছোৱালীজনীকে থৈ যোৱা, আমি কাইলৈ মেডিকেললৈ নিম, মেডিকেলৰ ৰিপৰ্ট কি ওলায় তেতিয়া তোমালোকক ৰিপৰ্টটো দিম সম্পূৰ্ণভাৱে। তাৰপৰা হেৰি হ'ল, ছেকেণ্ড মেডিকেলত গ'ল, মেডিকেলত গ'ল কাজ পাতি কৰিলে, ডক্টৰক বিচাৰিলে, ডক্টৰক নাপালে, নাপাই পিনি হেৰি গুচি আহিলে। গুচি অহাৰ পিছত আকৌ পিছদিনাখন নিব লগা হ'ল, তাৰপৰা পিছদিনাখন নিলে, নি পেলাই আকৌ হেৰি নহ'ল, ৰেপৰ্টে হেৰিয়ে নকৰিলে, মেডিকেলে নকৰিলে, আকৌ ডক্টৰ নাই বুলি ক'লে। আজিৰ খবৰ।